বজৰত বৰপি মানৱ জীৱনলৈ ভয়ংকৰ বিপদ হাত পাচলিৰ নামত বিহপান সৰ্বসাধাৰণৰ অন কেমেৰাৰ সন্মুখতেই বিলাহী পকাবলৈ প্ৰয়োগ কাৰ্বাইট জাতীয় ইথাৰেল সকলোৱে বাবে সেউজীয়া শাক পাচলি স্বাস্থ্যৰ বাবে উপযোগী চিকিৎসকৰ উপদেশ বাণী সকলোৰে জ্ঞাত কিন্তু এই সেউজীয়া শাক পাচলি সঁচাকৈ স্বাস্থ্যৰ বাবে উপযোগী হৈ আছেনে চিকিৎসকৰ উপদেশ বাণী এতিয়া অভিশাপ হৈছে আজি আমি দেখুৱাম শাক পাচলি ক্ৰয়ৰ নামত আপুনি নিতো কেনেদৰে কিনিছে বৰপি যি দৃশ্যই চকু কপালত তুলিব আপোনাৰো এয়া ধিঙৰ চৰাঞ্চলৰ দৃশ্য ৰোড চাইড পথাৰত মেলি দিয়া হৈছে শ শ কুইণ্টল কেঁচা বিলাহী তাৰ পিছতেই এই কেঁচা বিলাহী পকাবলৈ প্ৰয়োগ কৰা হৈছে কাৰ্বাইট জাতীয় ইথাৰেল আপুনি দেখা এই কেঁচা বিলাহী পকিব মাত্ৰ চৌব্বিছ ঘণ্টাৰ ভিতৰতেই আৰু এই বিলাহী এটা দিনৰ ভিতৰতে বজাৰলৈ আহিব আৰু আপুনি মই বেগ ভৰাই সৰবৰাহ কৰিম এই বৰবি এয়া বিলাহী মাথো এটা উদাহৰণহে কি আলু বেঙেনা ফুলকবি বন্ধাকবি জলকীয়া আদি সকলোতে প্ৰয়োগ কৰা হৈছে বিভিন্ন ধৰণৰ মাৰাত্মক ৰাসায়নিক জাতীয় ঔষধ যাৰ ফলস্বৰূপে এতিয়া মানুহৰ শৰীৰত বৃদ্ধি পাইছে বিভিন্ন ধৰণৰ বেমাৰ লগতে কেঞ্চাৰৰ দৰে মাৰাত্মক ব্যাধি আমাৰ ধিঙৰ চৰাঞ্চলৰ পৰা অসমৰ বিভিন্ন প্ৰান্ত অসম তথা মেঘালয় অৰুণাচললৈকে ধিঙৰ চৰাঞ্চলৰ পৰা যি চব্জি ছাপ্লাই হয় গতিকে এইসমূহ চব্জিত তেওঁলোকে যি ৰাসায়নিক দ্ৰব্য বিষাক্ত দ্ৰব্য মিলাই পেলাই ৰাইজৰ বাবে মুকলি কৰিছে এটা ৰাতিৰ ভিতৰত তেওঁলোকে নিজৰ মুনাফা লাভৰ বাবে এটা ৰাতিৰ ভিতৰত বিলাহী পকোৱাৰ যি ৰাসায়নিক দ্ৰব্য তাত মেডিচিন মিলাইছে এইসমূহ দ্ৰব্য খাই আচলতে মানুহ ভিতৰি ভিতৰি ৰোগাক্ৰান্ত হৈছে মানুহে গম পোৱা নাই কিন্তু ইয়াত যোগান বিভাগে কোনো ধৰণৰ এই য'ৰ পৰা ফচলসমূহ উৎপাদন হৈছে যোগান বিভাগৰ লোক কোনোদিনা যোৱা নাই তালৈ বা স্থানীয় প্ৰশাসনেও তাত চকু নিক্ষেপ নকৰে এই ৰাসায়নিক দ্ৰব্য মিলোৱাৰ পিছতো সেই উৎপাদন কৰাৰ লোকসকল বা সেই যিসকল লোক তাত জড়িত হৈ আছে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে ৰাইজক যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে এইসমূহ বিষাক্ত দ্ৰব্য খুৱাই ৰাইজক যাতে বেমাৰৰ মুখলৈ ৰোগৰ মুখলৈ ঠেলি দিব নোৱাৰে এই ইয়াৰ ওপৰত তদন্ত কৰিব লাগে আৰু আমি নগাঁও জিলা প্ৰশাসনক দাবী জনাইছোঁ ইয়াৰ ওপৰত তীক্ষ্ণ নজৰ দিয়ক এই ধিঙৰ চৰাঞ্চলৰ পৰা যিসমূহ চব্জি ব্যৱসায় কৰি আছে তেওঁলোকৰ ওপৰত তেওঁলোকৰ চব্জিৰ যি গুণগত মানদণ্ড এইসমূহ পৰীক্ষা নিৰীক্ষা কৰিহে বাহিৰলৈ ছাপ্লাই কৰাৰ ব্যৱস্থা কৰক হয় আপোনালোকৰ সংবাদ মাধ্যমৰ বিভিন্ন সময়ত ইয়াৰ বাতৰি প্ৰচাৰিত হৈ আছে আমিও দেখি আহিছোঁ আমিও ইয়াৰ বিৰুদ্ধে যোৱাবাৰো আমি মাত মাতিছিলোঁ কিন্তু যোৱাবাৰ মাত মতাৰ পিছতো আমি ভাবিছিলোঁ এই যোগান বিভাগটো আচলতে যিজন যোগান মন্ত্ৰী নিজৰে কোনো ক্ষমতা নাই নিজৰে লোকৰ পিছত দৌৰি ফুৰোঁতে গৈছে সেই যোগান মন্ত্ৰী ইয়াত কি ব্যৱস্থা ল'ব যোগান বিভাগ বুলি এটা অপদাৰ্থ একো অকমান্য শুই থকা বিভাগ আছে এই বিভাগটোৱে ইয়াৰ ওপৰত তদন্ত কৰক আৰু এনেকুৱা ভিডিঅ' ইতিমধ্যে আপোনালোকক দেখাবলৈ ভিডিঅ' যিহেতু প্ৰস্তুত কৰা হৈছে ভিডিঅ' ভাইৰেল হৈছে গতিকে আপোনালোকে ইয়াক নিৰাপদ কৰক যাতে ৰাইজে ইয়াৰ অসুবিধাসমূহ ভোগ কৰিবলগীয়া নহয় ৰাইজে যাতে অসুবিধাৰ সন্মুখীন নহয় ইয়াৰ চব্জি আমি বাহিৰলৈ ছাপ্লাই হোৱাটো আমি বন্ধ কৰি দিম ডিঙৰতে আটকাই ৰাখি দিম ইয়াৰ চব্জি সময় থাকোঁতেই আপুনিও সাৱধান হওক আপুনি কিনা শাক পাচলি খাদ্যৰ বাবে কিমান উপযোগী সেয়া এশবাৰ ভাবক অন্যথা যদি সম্ভৱ হয় নিজৰ পৰিয়ালটোৰ হিচাপত নিজেই ঘৰতে উৎপাদন কৰক এইসমূহ শাক পাচলি নহ'লে যে এই বৰবিহে সৃষ্টি কৰা ভয়ানক বেমাৰে এদিন বিপদ মাতিব সকলোৰে এদিন বিপদ মাতিব সকলোৰে জীৱনলৈ সেই কথা স্পষ্ট হৈছে কিন্তু আচৰিত কথাটো হ'ল যে কুম্ভকৰ্ণ নিদ্ৰাত থকা কৃষি বিভাগ বা যোগান বিভাগে কিমান খবৰ ৰাখিছে এই সম্পৰ্কত সংবাদ মাধ্যমত বাতৰি প্ৰচাৰ হোৱাৰ পাছতহে কিয় টোপনিৰ পৰা সাৰ পায় সংশ্লিষ্ট চৰকাৰী বিভাগ ধিঙৰ পৰা সুষমা খাতুনৰ ৰিপৰ্ট টাইমছ গুৱাহাটী